Digital Lesson 2.0 channel ta notun video le apnalu sokoluke punorbar swagatam janaisu aji ei video tu apnalu sokolure karone bahut beshi proyojon hobo bahana goraki ba chalok sokolor karone ba dihokolor driving license ase ba dihokolor notun ke driving license uliam buli habise ei sokolure karone aji ei video tu bahut beshi guruttopurno hobo 1 junor pora driving license related logote bahon homohor related kichuman notun nitinom ahibole goi ase dihomo nitinomor bikhoye recently ghoshona kora hoyse gotike aji ami ei video tu tar upor etu jet alochona korim je কি নতুন নিয়ম 1 জুনৰ পৰা আহিবলৈ গৈ আছে ড্রাইভিং লাইসেন্স ৰিলেটেড কি হ'ম নতুন নিয়ম অনা হৈছে ড্রাইভিং লাইসেন্স নতুনকে উলিওৱা ক্ষেত্ৰত কি কি নতুন নিয়ম আনিছে এই সকলোখিনি কথা আমি আজি ভিডিওটোত আলোচনা কৰিম গৰে ভিডিওটো সম্পূৰ্ণভাৱে প্ৰথমৰ পৰা হেকলকে চাব এতিয়া লকে যদি আপুনি ভিডিওটো লাইক এটা কৰা নাই জলাজলি ভিডিওটো লাইক এটাও কৰি দিওক চেনেলটো যদি প্ৰথম আহিছিলে সাবস্ক্রাইব কৰি লওক এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিও মই ৰেগুলাৰ চাই থাকিব কাৰণে লগতে আপুনি যদি আমাৰ WhatsApp আৰু Telegram চেনেলত এতিয়া লকে জয়েন কৰা নাই লিংক সমূহ ডেসক্রিপচনত বা পিন কমেন্টত দি দিম আপোনালোকে জয়েন কৰি ল'ব তাতো বহুত বিলাক আমি আপডেট দি থাকো আপোনালোক মই সম্পূৰ্ণ যেটো নিউজ এইটো পঢ়ি শুনাই দিছোঁ যে কি কি নতুন নীতি নিয়ম আহিছে কোটি কোটি ভাৰতীয়লৈ সুখবৰ ভাৰতত ড্ৰাইভিং লাইচেন্সৰ ক্ষেত্ৰত কিছুমান নতুন নীতি নিয়ম ঘোষণা কৰা হৈছে পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰণালয়ৰ দ্বাৰা 1 জুনৰ পৰা চৰকাৰী RTOৰ পৰিৱৰ্তে ব্যক্তিগত ড্ৰাইভিং প্ৰশিক্ষণ কেন্দ্ৰত ড্ৰাইভিং পৰীক্ষা আপুনি দিব পাৰিব ব্যক্তিগত ড্ৰাইভিং প্ৰতিষ্ঠানসমূহে অনুজ্ঞাপত্ৰৰ যোগ্যতাৰ বাবে পৰীক্ষা অনুষ্ঠিত কৰিবৰ লগতে ড্ৰাইভিং চাৰ্টিফিকেটো প্ৰদান কৰিব পৰিৱেশৰ ওপৰত বিশেষ গুৰুত্ব প্ৰদান কৰিছে পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰণালয় নতুন নিয়মৰ লক্ষ্য হৈছে যে এতিয়াৰ পৰা প্ৰায় 9 লাখ পুৰণি চৰকাৰী বাহন পৰ্যায়ক্ৰমে বন্ধ কৰি দিব কেৱল এয়াই নহয় তীব্ৰ বেগেৰে বাহন চলোৱাৰ বাবে জৰিমনা 1000ৰ পৰা এতিয়া 2000 ভিতৰত থাকিব আৰু যদি তীব্ৰ বেগেৰে বাহন চলাই বাহনৰ মালিকৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড বাতিল হ'ব আৰু যিজনে গাড়ীখন চলাই আছে তেওঁৰ বয়স যদি 18 বছৰ তলত হয় অৰ্থাৎ নাবালক হয় তেওঁ 25 বছৰ বয়সলৈকে কোনো ধৰণৰ অনুজ্ঞাপত্ৰ তেওঁক দিয়া নহ'ব মানে ধৰি লওক আপোনাৰ যদি সন্তানে গাড়ী চলায় বা বাইক চলায় আৰু তেওঁক যদি ট্ৰেফিকে পাই দিয়ে বা পুলিচে ধৰে তেনেকুৱা ক্ষেত্ৰত সেই নাবালকজনৰ 25 বছৰ বয়সলৈকে তেওঁক কোনো ধৰণৰ অনুজ্ঞাপত্ৰ দিয়া নহ'ব আৰু লগতে তেওঁ যদি গাৰ্জেন থাকে বা যদি মাক দেউতাক থাকে তেওঁলোকৰ ওপৰতো জৰিমনা বিহা হ'ব বুলি কৈছে কিদৰে কৰিব আপুনি ড্ৰাইভিং লাইচেন্সৰ আবেদন সেইটো বিষয়ে কৈ দিওঁ মন্ত্ৰণালয়ে নতুন অনুজ্ঞাপত্ৰৰ বাবে প্ৰয়োজনীয় নথিপত্ৰসমূহ প্ৰকাশ কৰিছে বাহনৰ প্ৰকাৰে দুচকীয়া আৰু চাৰিচকীয়া প্ৰয়োজনীয় নিৰ্দিষ্ট নথিপত্ৰ নিৰ্ধাৰণ কৰিছে তেওঁলোকে চাৰিচকীয়াৰ কাৰণে বেলেগ দুচকীয়াৰ কাৰণে বেলেগ তেওঁলোকে নিৰ্দিষ্ট নথিপত্ৰ নিৰ্ধাৰণ কৰি দিছে ইয়াৰ ফলত RTOত শাৰীৰিক পৰীক্ষাৰ প্ৰয়োজনীয়তা এতিয়াৰ পৰা চাহ পাইছে ব্যক্তিগত ড্ৰাইভিং স্কুলৰ বাবে নীতি নিয়ম কি কি হ'ব সেইটো কৈ দিছোঁ গাড়ী চলোৱা প্ৰশিক্ষণ কেন্দ্ৰত ন্যূনতম 1 একৰ মাটি থাকিব লাগিব ব্যক্তিগত ড্ৰাইভিং স্কুলসমূহে উপযুক্ত পৰীক্ষাৰ সুবিধা প্ৰদান কৰিব লাগিব প্ৰশিক্ষকৰ হাইস্কুল ডিপ্ল'মা কমেও 5 বছৰ গাড়ী চলোৱাৰ অভিজ্ঞতা থকা লোক হ'ব লাগিব আৰু বায়োমেট্ৰিক্স আৰু IT ব্যৱস্থাৰ সৈতে পৰিচিত হ'ব লাগিব লঘু মটৰ গাড়ী অৰ্থাৎ LMB বাবে 4 সপ্তাহত 29 ঘণ্টা 8 ঘণ্টাৰ তত্ত্ব আৰু 21 ঘণ্টা ব্যৱহাৰিক প্ৰশিক্ষণত ভাগ কৰা হৈছে গধুৰ মটৰ গাড়ী যেনে HMBৰ বাবে 6 সপ্তাহত 38 ঘণ্টা আৰু 8 ঘণ্টাৰ তত্ত্ব আৰু 31 ঘণ্টা ব্যৱহাৰিক প্ৰশিক্ষণত ভাগ কৰা হৈছে জাৰি কৰা এই নিয়মসমূহে ব্যক্তিগত প্ৰশিক্ষণ বিদ্যালয়ত নতুন চালকৰ বাবে উচ্চ মানদণ্ডৰ শিক্ষা আৰু প্ৰস্তুতি নিশ্চিত প্ৰদান কৰিছে অনুজ্ঞাপত্ৰৰ সাম্প্ৰতীয় মাচুল কিমান হ'ব সেইটো আপোনাক কৈ দিছোঁ শিক্ষাৰ্থী অনুজ্ঞাপত্ৰ প্ৰদান ফৰ্মত 150 টকাৰ প্ৰয়োজন হ'ব আৰু শিক্ষাৰ্থী অনুজ্ঞাপত্ৰৰ পৰীক্ষাৰ মাচুল বা পুনৰাবৃত্তি পৰীক্ষাৰ বাবে 50 টকা ল'ব দিব লাগিব ড্ৰাইভিং পৰীক্ষাৰ মাচুল হৈছে 300 টকা আৰু ড্ৰাইভিং লাইচেন্স প্ৰদানৰ বাবে 200 টকা লোৱা হ'ব আনহাতে আন্তঃৰাষ্ট্ৰীয় ড্ৰাইভিং পাৰ্মিটৰ প্ৰদানৰ বাবে 1000 টকা অনুজ্ঞাপত্ৰত আন এটা বাহন শ্ৰেণীত সংযোজনৰ বাবে 500 টকা লোৱা হ'ব আৰু বিপদজনক সামগ্ৰী বাহনৰ বাবে অনুমোদনৰ বা নবীকৰণ ড্ৰাইভিং লাইচেন্স নবীকৰণৰ বাবে 200 টকা লোৱা হ'ব অৰ্থাৎ যি ধৰি লওক অনুজ্ঞাপত্ৰ থাকিব আন্তঃৰাষ্ট্ৰীয় যি ড্ৰাইভিং পাৰ্মিট থাকে সেইসমূহ যদি আপুনি বনাব বিচাৰে তেনেহ'লে 1000 টকা লোৱা হ'ব আৰু অনুজ্ঞাপত্ৰত আন যদি ধৰি লওক কিবা আপুনি বাহন শ্ৰেণী সংযোগ কৰিব বিচাৰে তেনেহ'লে 500 টকা লোৱা হ'ব আৰু যিসকলে ধৰি লওক অকণমান ৰিক্সি গাড়ী চলাই বিপদজনক সামগ্ৰী বহনৰ বাবে অনুমোদনৰ বা নবীকৰণ ড্ৰাইভিং লাইচেন্সৰ নবীকৰণৰ বাবে 200 টকা লোৱা হ'ব এইসমূহে কিছুমান নতুন নীতি নিয়ম বা নতুন আপডেট কিছুমান সংযোগ কৰা হৈছে আৰু ইয়াৰ ওপৰত যদি আৰু কিবা নতুন আপডেট আহে বা আমাৰ অসম পৰিবহণ বিভাগৰ পৰা যদি কিবা আপডেট আহে মই আপোনালোকক নিশ্চয় চেনেলত ভিডিঅ' থ্ৰুদি জনাই দিম গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যদি আপুনি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই আৰু ভিডিঅ'ত যদি এতিয়ালৈকে আপুনি লাইক কৰা নাই লাইক এটাও কৰি দিব চেনেলটো যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ চাই থাকিব কাৰণ লগ পাম এটা নতুন ভিডিঅ'ত আহিলৈ ধন্যবাদ।